আসসালামু আলাইকুম নমস্কাৰ আপুনি চাইছে দা ইউনিক অসমীয়া মই আজি এইটো ভিডিঅ'ত আলোচনা কৰিম JN College Boko আপুনি পিজি কৰিবলৈ হলে কি সাবজেক্টত পিজি কৰিব পাৰিব বা MA MSc কোন সাবজেক্টত কৰিব পাৰিব সেই বিষয়ে এইটো ভিডিঅ'ত আলোচনা কৰা হ'ব আৰু আপুনি MA MSc যদি JN কলেজত কৰিব খোজে তেতিয়া হলে অনলাইন কৰিবলৈ হলে কেই তাৰিখৰ ভিতৰত কৰিব লাগিব সেই বিষয়ে এইটো ভিডিঅ'ত আলোচনা কৰা হ'ব আপুনি যদি মোৰ চেনেলত নতুন আহিছে তেতিয়াহলে অনুগ্ৰহ কৰি সাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব আহক আমি সময় নষ্ট নকৰাকৈ আজি এইটো ভিডিঅ' আৰম্ভ কৰোঁ আপুনি যদি JN কলেজত MA বা MSc কৰিব খোজে তেতিয়াহলে আপুনি MA কৰিব পাৰিব এছামিছ ডিপাৰ্টমেণ্টত আৰু MSc কৰিব পাৰিব মেথমেটিক্স ডিপাৰ্টমেণ্টত আৰু আপুনি যদি MA বা MSc কৰিব খোজে তেতিয়াহলে আপোনালোকৰ 2022-23 বৰ্ষৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ যেটো এন্ট্ৰেন্স টেষ্ট হৈছে হেটোৰ মাৰ্ক অনুযায়ী এডমিশন হ'ব আৰু তাৰ উপৰিও আপুনি এডমিশন লবৰ কাৰণে কলেজৰ ৱেব পোৰ্টেলত গৈ অনলাইন এপ্লাই কৰিব লাগিব আৰু অনলাইন এপ্লাই কৰা ওপেনিং ডেট হৈছে 9 তাৰিখ 8 মাহ 2022 আৰু ক্লোজিং ডেট হৈছে 15 তাৰিখ 8 মাহ 2022 আৰু এডমিশন আপুনি যদি পিজি এডমিশন কৰিব খোজে তেতিয়া হলে কেইটামান হেল্পলাইন নাম্বাৰ দিয়া হৈছে দুটা বিভাগৰে কেইটামান হেল্পলাইন নাম্বাৰ দিয়া হৈছে সেই নাম্বাৰ কেইটা হৈছে 8761985755 আৰু 9435340747 এই দুটা হৈছে মেথমেটিক্স ডিপাৰ্টমেণ্টৰ আৰু এছামিছ ডিপাৰ্টমেণ্টৰ কাৰণে তিনিটা নাম্বাৰ দিয়া হৈছে সেই তিনিটা নাম্বাৰ হৈছে 6001308295 আৰু 8822067330 আৰু এটা হৈছে 9435217375 এইকেইটা হৈছে অসমীয়া বিভাগৰ হেল্পলাইন নাম্বাৰ আৰু অসমীয়া বিভাগ বা মেথমেটিক্সত কিমান কেইটা সিট আছে এই বিষয়ে জানিবলৈ হলে ডেসক্ৰিপচন বক্সত ৱেবসাইট দিয়া হ'ব লিংক দিয়া হ'ব তাতে গৈ আপোনালোকে চাব পাৰিব আপুনি মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ জয় আই অসম জয় হিন্দ